Hello everyone, namaskar janaiso sokoluke aru swagatam janaiso. Ami agor video somuhot assamgk mcq series kori asu aru aji hoise yar part 4 video. Ajir video to 76 number ar pora arambho hobo aru yar agot itimoddhe tinita video goise aru ei video somu ei question somu sampurna revision or karone dia hoise. Gotike apunaloke ei question somu porhi jabo aru loge loge answer somu bisari answer kori jabo. গৰিকে আহক আমি আজিৰ ভিডিঅটো আৰম্ভ কৰো প্ৰথম প্ৰশ্নটো লম আমি হোৱাট ৱাজ দ্য নেম অফ ব্ৰিটিছ অফিচাৰ হু ৱাজ কিলড ডিউৰিং ফুলগুৰি আপ্ৰাইজিং ফুলগুৰি বিদ্ৰোহত কোনজন ব্ৰিটিছ বিষয়াৰ মৃত্যু হৈছিল অপচনসমূহ চাই লওক আৰু শুদ্ধ উত্তৰটো বাছি উলিয়াব আৰু মই আশা কৰোঁ আপোনালোকৰ ফুলগুৰি ধাবাৰ বিষয়ে মনত আছে ফুলগুৰি ধাবা হৈছে অসমৰ প্ৰথমটো কৃষক বিদ্ৰোহ খুব গুৰুত্বপূৰ্ণ হয় এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট যদিহে মনত নাই কাৰোবাৰ আপোনালোকে এইটো মনত ৰাখিবই লাগিব আৰু এইটো সংঘটিত হৈছিল কিমান চনত 1861 চনৰ নগাঁৱৰ সমীপত আৰু এই বিদ্ৰোহত এজন ব্ৰিটিছ বিষয়াৰ মৃত্যু হৈছিল আৰু তেখেত হৈছে লেফটেনেণ্ট ছিংগাৰ তেখেতৰ মৃত্যু কেনেকৈ হৈছিল তেখেতৰ মৃত্যু বিদ্ৰোহীৰ হাতত হৈছিল লগতে অৰ্থাৎ কৃষকৰ হাতত হৈছিল লগতে আমি মনত ৰাখিম আৰু এটা কৃষক বিদ্ৰোহ অসমত হোৱা হেয়া হৈছে দৰং জিলাৰ পঠৰুঘাটৰ কৃষক বিদ্ৰোহ পঠৰুঘাটৰ কৃষক বিদ্ৰোহ আপোনালোকে কৃষক বিদ্ৰোহ বুলি ক'লে অসমৰ দুটা কৃষক বিদ্ৰোহৰ এই দুটা কৃষক বিদ্ৰোহৰ নাম মনত ৰাখিবই লাগিব কাৰণ ইয়াৰ পৰা কুৱেশ্যন অহা দেখা যায় ঠিক আছে ইয়াৰ পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ হওক আমি 77 question number. Who was the contemporary Kachari king to Ahom king Rudra Singha? Ahom Raja Rudra Singha Homohamoi Kosari Rajazan Kunasil. Khuddha uttar to hoise Tamrathas Narayan Gotike option number A hobo yar khuddha uttar. Pasor prashnotu porhibo which one is the first Assamese novel to win the Sahitya Academy Award? সাহিত্য একাডেমীৰ বঁটাপ্ৰাপ্ত প্ৰথম অসমীয়া উপন্যাস কি হয় অপশ্যনসমূহ আপোনালোকে চাই ল'ব আৰু ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন এ বনফুল নহয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি ইয়াৰুইংগম কাৰণ বনফুল হৈছে প্ৰথম অসমীয়া সাহিত্য একাডেমী বঁটাপ্ৰাপ্ত প্ৰথম অসমীয়া গ্ৰন্থ হৈছে বনফুল কিন্তু প্ৰথম অসমীয়া উপন্যাস হৈছে ইয়াৰুইংগম আৰু ইয়াৰুইংগমৰ ৰচক হৈছে যদি মনত নাই আপোনালোকে মনত কৰি ল'ব বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱ ঠিক আছে তেখেতে 1861 চনত ইয়াৰুইংগম উপন্যাসখনৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল ইয়াৰ পৰৱৰ্তী প্ৰশ্নলৈ যাম আমি 79 নম্বৰ কুৱেশ্যন ৱেন ভূপেন হাজৰিকা হেড বিন এৱাৰ্ডেড উইথ দাদা চাহেব ফাল্কে এৱাৰ্ড ভূপেন হাজৰিকাই কেতিয়া দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল আৰু শুদ্ধ উত্তৰটো হৈছে 1992 চন গতিকে অপশ্যন এ হৈছে শুদ্ধ উত্তৰ পাছৰটো প্ৰশ্নলৈ যাব দ্য গুৱাহাটী টি অকশ্যন চেণ্টাৰ ৱাজ এষ্টাব্লিছ ইন দ্য ইয়াৰ গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল শুদ্ধ উত্তৰটো বাছি উলিয়াব আৰু মিলাই চাব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ 1970 পাছৰ প্ৰশ্নটো হৈছে 81 নম্বৰ প্ৰশ্ন দ্য হয়গ্ৰীভ মাধৱ টেম্পল অফ হাজো ইজ লোকেটেড ইন হুইচ হিল হয়গ্ৰীভ মাধৱ মন্দিৰ কোনখন পাহাৰত অৱস্থিত শুদ্ধ উত্তৰটো হৈছে হয়গ্ৰীভ মাধৱ মন্দিৰ মণিকুট পাহাৰত আছে গতিকে অপশ্যন নম্বৰ বি হৈছে ইয়াৰ কাৰেক্ট আনচাৰ পৰৱৰ্তী প্ৰশ্নটো হ'ব 82 নম্বৰ প্ৰশ্ন হুইচ ওৱান ইজ দ্য লাৰ্জেষ্ট মেন মেড টেংকছ ইন আছাম অসমৰ আটাইতকৈ বৃহৎ মানুহে খন্দোৱা পুখুৰীটো কি হয় জয়সাগৰ পুখুৰী নে গৌৰীসাগৰ নে ৰুদ্ৰসাগৰ নে ওপৰ এটাও নহয় শুদ্ধ উত্তৰটো হৈছে জয়সাগৰ পুখুৰী গতিকে অপশ্যন নম্বৰ এ হৈছে ইয়াৰ কাৰেক্ট আনচাৰ পাছৰটো প্ৰশ্নটো পঢ়ি চাব হুইচ আছামিজ পয়েট ইজ অলছ' নন এজ ধনী কবি কোনজন অসমীয়া কবিক ধনী কবি বুলিও জনা যায় শুদ্ধ উত্তৰটো হৈছে বিনন্দ চন্দ্ৰ বৰুৱা অপশ্যন নম্বৰ এ হৈছে শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্নলৈ যাব 84 নম্বৰ প্ৰশ্ন
Kathani Barir Ghat, a collection of short stories was written by Sutigalpa Hongkolon, Kathani Barir Ghatar, Shosta Kunhoi. Option Sabar Hudhautor Hose, Option Number A, Mohim Bora. Pasordo Prosto Sabab Nalker Hudhautor to Basilabo. Which Ahom King is also known as Bamunikwar, Bamunikwar Bully, Kunjan Ahom Razak Zonazai. Option Homo Silabo. আৰু শুদ্ধ উত্তৰটো হৈছে আহোম ৰজা সুদাংফাক কোৱা হয় বামুনি কোঁৱৰ বুলি কিয় কোৱা হয় কাৰণ তেখেতক সৰু অৱস্থাত বামুন মানুহ এঘৰে তুলি তালি ডাঙৰ দীঘল কৰিছিল যাৰ বাবে তেখেতক বামুনি কোঁৱৰ বুলিও কোৱা হয় পৰৱৰ্তী প্ৰশ্নলৈ যাব 86 নম্বৰ প্ৰশ্ন ফেলকন ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন হুইচ অফ দ্য ফলোইং প্লেচ ফেলকন উৎসৱ কোন ঠাইত উদযাপন কৰা হয় শুদ্ধ উত্তৰটো হৈছে উমৰাংশত উদযাপন কৰা হয় ফেলকন ফেষ্টিভেল পাছৰ প্ৰশ্নলৈ যাব ৱেন মাজুলি ৱাজ ফৰ্মাৰলি ডিক্লেয়াৰ্ড এজ ডিষ্ট্ৰিক্ট ইন আছাম মাজুলীক ডিষ্ট্ৰিক্ট ঘোষণা কৰা বেছি বছৰ হোৱা নাই আৰু কেতিয়া ঘোষণা কৰা হৈছিল শুদ্ধ উত্তৰটো চাই আপোনালোকে বাছি উলিয়াব আৰু শুদ্ধ উত্তৰটো হৈছে 2016 চনৰ ছেপ্টেম্বৰ মাহত ঘোষণা কৰা হৈছিল ডিষ্ট্ৰিক্ট হিচাপে অপশ্যন নম্বৰ এ হৈছে ইয়াৰ শুদ্ধ উত্তৰ 88 নম্বর প্রশ্ন দ্য দেউধানি ডান্স ইজ এসোসিয়েটেড উইথ দ্য ওয়ার্শিপ অফ হুইচ গডেস দেউধানি নৃত্য কোনগৰাকী দেৱী পূজাৰ সৈতে জড়িত অপশ্যন চাব আৰু শুদ্ধ উত্তৰটো হৈছে মা মনসা মনসা দেৱীৰ পূজাৰ সৈতে জড়িত গতিকে অপশ্যন নম্বৰ বি হৈছে ইয়াৰ কাৰেক্ট আনচাৰ 89 নম্বৰ কুৱেশ্যনটো পঢ়িম আমি এতিয়া দ্য নভেল অভিজাত্ৰী ৱাজ ৰিটেন বাই অভিজাতী উপন্যাসৰ লিখক কোন হয় আৰু শুদ্ধ উত্তৰটো হৈছে নিৰুপমা বৰগোহাঁই তেখেতে লিখিছিল এই উপন্যাসখন গতিকে অপশ্যন নম্বৰ এ হৈছে ইয়াৰ কাৰেক্ট আনচাৰ পৰৱৰ্তী প্ৰশ্নটো পঢ়িব 90 নম্বৰ প্ৰশ্ন হুইচ ওৱান ৱাজ দ্য লাষ্ট কেপিটেল অফ দ্য আহোম কিংডম আহোম সাম্ৰাজ্যৰ একেবাৰে শেষত ৰাজধানী কি আছিল আৰু শুদ্ধ উত্তৰটো হৈছে আহোম সাম্ৰাজ্যৰ একেবাৰে শেষৰ ৰাজধানী আছিল যোৰহাট গতিকে অপশ্যন নম্বৰ চি হ'ব আমাৰ শুদ্ধ উত্তৰ 91 নম্বৰ কুৱেশ্যনটো আপোনালোকে পঢ়ি চাব ছৈয়দ শ্বাহ মিলান ৱাজ পপুলাৰলি ন'ন বাই হুইচ নেম ইন আছাম অসমত তেখেতক কি নামেৰে জনপ্ৰিয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি আজান ফকীৰ এতিয়া আমি পঢ়িম 92 নম্বৰ প্ৰশ্নটো ফাউণ্ডাৰ অফ বৰ্মন ডাইনেষ্টি ইন কামৰূপ কামৰূপত বৰ্মন বংশৰ প্ৰতিষ্ঠাতা কোন আছিল অপশ্যনসমূহ চাব আৰু শুদ্ধ উত্তৰটো হৈছে বৰ্মন বংশৰ প্ৰতিষ্ঠা কৰিছিল পোষ্য বৰ্মনে অপশ্যন নম্বৰ বি হৈছে ইয়াৰ শুদ্ধ উত্তৰ পাছৰ প্ৰশ্নটোলৈ আমি পঢ়িম 13 নম্বৰ প্ৰশ্ন হু অফ দ্য ফলোয়িং ইজ দ্য ফাৰ্ষ্ট আছামিজ টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট বগোৱা প্ৰথমজন অসমীয়া কোন হয় শুদ্ধ উত্তৰটো হৈছে তেখেত হৈছে তৰুণ শইকীয়াদেৱ গতিকে অপশ্যন নম্বৰ এ হৈছে কাৰেক্ট আনচাৰ আশা কৰোঁ আপোনালোকে কুৱেশ্যনৰ আনচাৰসমূহ নিজে কৰি গৈছে 94 নম্বৰ প্ৰশ্নটো পঢ়ি যাব হু ৰিবিল্ট দ্য কামাখ্যা টেম্পল কামাখ্যা মন্দিৰটো কোনে পুনৰ নিৰ্মাণ কৰাইছিল শুদ্ধ উত্তৰটো হৈছে কোচ ৰজা নৰনাৰায়ণ গতিকে অপশ্যন নম্বৰ এ হৈছে ইয়াৰ কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 95 হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু গেট দ্য অৰ্জুনা এৱাৰ্ড অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন হয় আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ ভোগেশ্বৰ বৰুৱা পৰৱৰ্তী প্ৰশ্নটো পঢ়ি চাব হোৱাট ৱাজ দ্য ফাৰ্ষ্ট আছামিজ চিলড্ৰেন মেগাজিন প্ৰথম অসমীয়া শিশু আলোচনী কোনখন অপশ্যনসমূহ চাই ল'ব আপোনালোকে আৰু শুদ্ধ উত্তৰটো হৈছে প্ৰথম অসমীয়া শিশু আলোচনী হৈছে ল'ৰা বন্ধু গতিকে অপশ্যন নম্বৰ চি হৈছে শুদ্ধ উত্তৰ পাছৰ প্ৰশ্নটো হ'ব 97 নম্বৰ প্ৰশ্ন কাৰেঙৰ লিগিৰি ইজ এ প্লে ৰিটেন বাই কাৰেঙৰ লিগিৰি নাটকৰ স্ৰষ্টা কোন হয় অপশ্যন চাই লওক আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি জ্যোতিপ্ৰসাদ আগৰৱালাদেৱ পৰৱৰ্তী প্ৰশ্নলৈ যাব 98 নম্বৰ প্ৰশ্ন হু এমং দ্য ফলোয়িং ইজ কল্ড ফাদাৰ অফ আছামিজ প্ৰজ অসমীয়া গদ্য সাহিত্যৰ জনক বুলি কাক কোৱা হয়
শুদ্ধ উত্তৰটো বাছি উলিয়াব আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সত্যদেৱ, অপশ্যন নম্বৰ চি হৈছে শুদ্ধ উত্তৰ। লগতে তেখেতৰ ফুল নাম এটাও আছে, যদিহে আপোনালোকৰ মনত আছে ফুল নামটো কমেণ্ট কৰি জনাবচোন। ইয়াৰ পাছত আমি পঢ়িম 99 নম্বৰ প্ৰশ্ন। হুইচ পালা কিং বিল্ট শ্ৰী দুৰ্জয়া এজ দ্য কেপিটেল অন দ্য বেংক অফ ব্ৰহ্মপুত্ৰ। পালবংশৰ কোনজন ৰজাই ব্ৰহ্মপুত্ৰৰ পাৰত শ্ৰী দুৰ্জয়া নামৰ ৰাজধানী চহৰ গঢ়ি তুলিছিল? অপশ্যনসমূহ আপোনালোকে চাই ল'ব। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পালবংশৰ ৰজা ৰত্নপাল, অপশ্যন নম্বৰ বি। তেখেতে ব্ৰহ্মপুত্ৰৰ পাৰত শ্ৰী দুৰ্জয়া নামেৰে ৰাজধানী চহৰ গঢ়ি তুলিছিল। একেবাৰে শেষৰ প্ৰশ্নটো আপোনালোকে পঢ়ি চাব। ডিমাপুৰ ৱাজ দ্য কেপিটেল অফ দ্য, ডিমাপুৰ কোন সাম্ৰাজ্যৰ ৰাজধানী আছিল? আহোমৰসকলৰ নে কছাৰী নে ভূঞাসকলৰ নে চুতীয়াসকলৰ? অপশ্যনসমূহ চাই লওক। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডিমাপুৰ কছাৰীসকলৰ ৰাজধানী আছিল, গতিকে অপশ্যন নম্বৰ বি হৈছে আমাৰ শুদ্ধ উত্তৰ। গতিকে আজিৰ ভিডিঅ'টো আছিল ইমানেই। যদিহে ভাল পাইছে লাইক কৰিব আৰু আশাও কৰোঁ আপোনালোকে প্ৰেক্টিচ কৰি আছে আৰু এই ভিডিঅ'সমূহৰ আপোনালোকে ভিডিঅ'সমূহৰ পৰা আপোনালোকে অলপ হ'লেও নিশ্চয়কৈ উপকৃত হৈছে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।